নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আমি ডিসকাস কৰিবলৈ লৈছো আমাৰ ডেইলি লাইফত ইউজ হৈ থকা এক প্ৰকাৰৰ গুৰুত্বপূৰ্ণ বাক্যৰ ওপৰত আমি আমাৰ ডেইলি লাইফত এনে ধৰণৰ বিভিন্ন বাক্য কৈ থাকো যে তাই খৰখেদা সিদ্ধান্ত লয় তাই খৰখেদা সিদ্ধান্ত নলয় মানে জলদা জলদি সিদ্ধান্ত নলয় বা আমি ক'ব পাৰো যে আমি খৰখেদা কৈ বা জলদা জলদি সিদ্ধান্ত লোৱাটো উচিত নহয় এনে ধৰণৰ বাক্যবোৰ যেতিয়া আমি ইংৰাজীত ক'বলৈ যাওঁ আমি কেনেদৰে ক'ম বা খৰখেদাৰ কাৰণে কি ওয়াৰ্ড ইউজ কৰিম বা সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত আমি কোনটো ভাৰ্ব ব্যৱহাৰ কৰিম এই সকলোখিনিৰ বিষয়ে জানিবলৈ যত্ন কৰিম আজিৰ এই ভিডিঅ'টো খুব ইন্টাৰেষ্টিং আৰু আমাৰ ডেইলি লাইফত ইউজ হৈ থকা বাক্যৰে প্ৰস্তুত কৰা হৈছে গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ হেকলৈকে চাওক আৰু কনসেপ্টটো বুজি লৈ আপোনালোকেও এনে ধৰণৰ বাক্য ফৰ্ম কৰিবলৈ যত্ন কৰক আৰু আপোনাৰ ডেইলি লাইফত ব্যৱহাৰ কৰিবলৈ যত্ন কৰক আৰু যদি ভিডিঅ'টো ভাল পায় লাইক আৰু শেয়াৰ কৰি যাবলৈ নাপাহৰিব আপোনালোকে বহুতেই ভিডিঅ'বোৰ চাই কিন্তু লাইক আৰু শেয়াৰ কৰি নাযায় প্লিজ লাইক কৰিব আৰু সকলোৰে মাজত শেয়াৰ কৰিব আৰু যদি ভিডিঅ'টো ভাল পালে কমেন্ট কৰি মোক জনাই যাবলৈ নাপাহৰিব গতে আপুনি যদি এই চেনেলটোত প্ৰথম ভিজিট কৰিছে বা চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি লৈ অল নোটিফিকেশন অন কৰি লব সো আহক এতিয়া টপিকটো ডিসকাস কৰো এতিয়া আপোনালোকে স্ক্ৰিনত এটা অসমীয়া বাক্য দেখিবলৈ পাইছে অসমীয়া বাক্যটো কি লিখা আছে চাওক তাই খৰখেদা সিদ্ধান্ত নলয় তাই খৰখেদা সিদ্ধান্ত নলয় মানে তাই জলদা জলদি সিদ্ধান্ত নলয় এনে ধৰণে কৈছো এতিয়া আমাক লাগে এই খৰখেদাটো ইংৰাজীত কি কয় এই খৰখেদাটোক ইংৰাজীত কোৱা হয় হেস্টি সো হেস্টি মানে হল খৰখেদা যেতিয়া আমি কোনো খৰখেদা সিদ্ধান্তৰ কথা কম তেতিয়া এই ডিসিশনটোক কোৱা সিদ্ধান্তটোক কোৱা হয় ডিসিশন হেস্টি ডিসিশন আৰু এতিয়া চাওক এই সিদ্ধান্ত লয় বা নলয় বুলি কওঁতে আমি ডিসিশনৰ লগত এটা ভাৰ্ব ইউজ কৰিব লাগে সেই ভাৰ্বটোক কোৱা হয় মেক এ ডিসিশন মানে সিদ্ধান্ত লোৱা টেক এ ডিসিশন কোৱাতকে আপোনালোকে যিমান পাৰে মেক এ ডিসিশন বা সিদ্ধান্ত লৈছিল বুলি ক'লে মেড এ ডিসিশন ক'বলৈ যত্ন কৰিব সো এই এক্সাম্পল কেইটা আমি ইংৰাজীলৈ ট্ৰান্সলেট কৰি ইয়াক বুজিবলৈ যত্ন কৰোঁ এতিয়া আপোনালোকে স্ক্ৰিনত অসমীয়া বাক্যটোৰ ইংলিছ ট্ৰান্সলেচন নিশ্চয় দেখিবলৈ পাইছে এই যেটো ওপৰৰ বাক্য যেটো প্ৰথম বাক্য এইটো হল অসমীয়া বাক্যটোৰ ইংলিছ ট্ৰান্সলেচন English translation to ki ase sauk she doesn't make a hasty decision e baikyo sauk she doesn't make koisu tai noloy bili koisilu je ami noloy bili koisilu ei noloy tur karon ami ব্যবহার কইলো doesn't সিদ্ধান্ত লয় bili কোতে মই অলরেডি কই আহিলো সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত make verb to use কৰিব তেতিয়া মই কৈছো she doesn't make tai noloy কি noloy hasty decision মানে খৰখেদা সিদ্ধান্ত তাই নলয় তাই জলবাজিত সিদ্ধান্ত নলয় তাই জলদা জলদিত সিদ্ধান্ত নলয় তেনেকুৱা ক্ষেত্ৰত আমি এই বাক্যটো কলো যে she doesn't make hasty decision ঠিক তেনে ধৰণে নেক্সট বাক্যটো চাওক নেক্সট বাক্যটো কি কৈছে I don't want to এই বাক্যটো চাওক কি কৈছে I don't want to মই নিবিচাৰো মই কি নিবিচাৰো I don't want to make a hasty decision I don't want to make a hasty decision মই এটা খৰখেদা সিদ্ধান্ত বা জলবাজিত লোৱা সিদ্ধান্ত লব নিবিচাৰো তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো I don't want to make a hasty decision next example চাওক next example কি কৈছে he made a hasty sketch of the criminal এই বাক্যটো চাওক he made a hasty sketch of the criminal তেওঁ ক্ৰিমিনেল জনৰ এটা স্কেচ লৰালৰিকৈ বনাইছিল বুলি কওঁতে আমি খৰখেদাকৈ বনাইছিল বা লৰালৰিকৈ বনাইছিল বুলি কওঁতে আমি ওয়াৰ্ডটো ব্যৱহাৰ কৰিলো hasty sketch he made a hasty sketch of the criminal so hasty মানে হল খৰখেদাকৈ কিবা এটা কৰা ঠিক আছে নেক্সট এক্সাম্পল চাওক নেক্সট এক্সাম্পল কি we shouldn't make এই বাক্যটো চাওক কি কৈছে মই অলৰেডি ভিডিওটো আৰম্ভণিতে কৈ আছিল যে আমি লৰালৰিকৈ সিদ্ধান্ত লোৱা উচিত নহয় বা আমি খৰখেদাকৈ সিদ্ধান্ত লোৱা উচিত নহয় তেনেকুৱা ক্ষেত্ৰত এই বাক্যটো আমি ক'ব পাৰো we shouldn't make আমি লোৱা উচিত নহয় কি লোৱা উচিত নহয় we shouldn't make any hasty decision এই বাক্যটো চাওক we shouldn't make any hasty decision আমি কোনো সিদ্ধান্ত খৰখেদাকৈ লোৱা উচিত নহয় বুলি কওঁতে আমি এই বাক্যটো ক'ব লাগিব we shouldn't make any hasty decisions এনে ধৰণে আমি বাক্যখিনি ফৰ্ম কৰিব লাগিব এতিয়া হয়তো আপোনালোকে নিশ্চয় বুজিব পাৰিছে hasty decision খৰখেদাকৈ লোৱা সিদ্ধান্ত আমি কেনেদৰে ইংৰাজীত ক'ব পাৰো ঠিক আছে লাষ্ট এক্সাম্পল চাওক লাষ্ট এক্সাম্পল কি কৈছে চাওক he later realized that he অবশেষত ৰিয়েলাইজ কৰিছিল অনুতপ্ত কৰিছিল কি অনুতপ্ত কৰিছিল ৰিয়েলাইজ that he was too hasty in his decision to quit এই বাক্যটো চাওক কি কৈছে he was too hasty he খুব খৰখেদা আছিল খুব খৰখেদা কৰিছিল খুব খৰখেদা কৰি লৈছিল he was too hasty in his decision তাৰ সিদ্ধান্তত হি খুব খৰখেদা আছিল অতি বেছি খৰখেদা আছিল কোনটো সিদ্ধান্তত হি বেছি খৰখেদা আছিল
টু কুইট মানে হল আতৰি যোৱাত হি আতৰি যোৱাৰ যেটো সিদ্ধান্ত লৈছিল সেই সিদ্ধান্তটো খুব খৰখেদা আছিল বুলি হি অবহেখত ৰিয়েলাইজ কৰিছিল এনেকুৱা অৰ্থৰ কাৰণে আমি too hasty in his decision ব্যৱহাৰ কৰিলো আপোনালোকো এনে ধৰণে ব্যৱহাৰ কৰিবলৈ যত্ন কৰক বিভিন্ন বাক্য ফৰ্ম কৰিবলৈ যত্ন কৰক আপোনাৰ ঘৰত যদি কোনোবা লৰা চলি আছে তেখেতসকলক এনে ধৰণৰ বাক্য ক'বলৈ যত্ন কৰক আপোনাৰো মনত ৰব লগতে আপোনাৰ লৰা ছোৱালীৰো এই ওয়াৰ্ডবোৰ বা এই সেন্টেন্সবোৰ মনত ৰৈ যাব আশা কৰো এই ভিডিওটো আপোনালোকে নিশ্চয় ভাল পালে আৰু এই ভিডিওটোৰ থ্ৰুৱেদি আপোনালোকে এটা নতুন কনসেপ্ট শিকিব পাৰিলে যদি ভিডিওটো ভাল পালে লাইক কৰক আৰু সকলোৰে মাজত শেয়াৰ কৰক আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি লব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও হ্যাভ এ নাইস ডে